আন্তঃৰাষ্ট্ৰীয় যোগ দিবস। এই দিবসৰ লগত সংগতি ৰাখি গুৱাহাটী দূৰদৰ্শনৰ বিষয়া কৰ্মচাৰীৰ দ্বাৰা যোগ কৰ্মশালাৰ আয়োজন কৰা হয়। যোৱা 13/6/2023 তাৰিখে আৰম্ভ হোৱা এই কৰ্মশালাখন উদ্বোধন কৰে দূৰদৰ্শনৰ উত্তৰ পূবৰ কাৰ্যক্ৰম আৰু প্ৰশাসনিক বিভাগৰ অতিৰিক্ত মহানিৰ্দেশক মাননীয় আশীষ ভটনাগৰদেৱে। উদ্বোধনী ভাষণত তেওঁ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস লগতে এই কৰ্মশালাৰ বিষয়ে এক মনোগ্ৰাহী ভাষণ আগবঢ়ায়। आधा घंटा एक घंटे का भी नहीं, वो एक हफ्ते के लिए पूरा फुल वर्कशॉप करते थे, जिसमें कहते थे कि सुबह से शाम तक आप यदि 7 लोग कर रहे हैं तो यू आर टोटली फ्री, यू आर नॉट कमिंग, यू आर कमिंग टू ऑफिस ओनली फॉर योगा। सो आफ्टर 7 डेज और 10 डेज द पीपल जो भी इन्होंने योगा वर्कशॉप किया, दे यूज टू बी अ रिफॉर्म पर्सन, वो बिल्कुल अलग होते चले। सो ऐसी बहुत सारी डॉक्यूमेंटेड चीजें हैं उस पर, तो ইয়াৰ লগে লগে গুৱাহাটী দূৰদৰ্শনৰ অনুষ্ঠান শাখাৰ মুৰব্বী মাননীয় অৰূপ কুমাৰ মিশ্ৰদেৱে তেওঁৰ ভাষণত কয়, এতিয়া আমি যুগৰ যিসকল ইনষ্ট্ৰাক্টৰ আছে তেওঁলোকৰ তত্বাৱধানত আমি যোগ শিকাৰ কাৰণে আৰম্ভ কৰোঁ। 13 জুনৰ পৰা 20 জুনলৈ অনুষ্ঠিত হোৱা এই কৰ্মশালাত দুগৰাকী যোগ প্ৰশিক্ষক মাননীয় ৰবিপ্ৰসাদ শৰ্মা আৰু দিব্যজ্যোতি ডেকাই আমাৰ কেন্দ্ৰৰ বিষয়া কৰ্মচাৰীসকলক যোগাভ্যাস কৰোৱাৰ উপৰিও যোগৰ উপকাৰিতা সম্পৰ্কে শাৰীৰিক, মানসিক আৰু আধ্যাত্মিকতাৰ সম্যক জ্ঞান দিয়ে। প্ৰিয় দৰ্শক, আহকচোন এই কৰ্মশালাত ভাগ লোৱা দূৰদৰ্শনৰ বিষয়া আৰু কৰ্মচাৰী কেইগৰাকীমানে যোগাভ্যাস তথা যোগ কৰ্মশালা সম্পৰ্কত তেওঁলোকৰ মনৰ ভাৱ কিদৰে প্ৰকাশ কৰিলে চাওঁ আহক। মানৱ জীৱনত ৰোগৰ প্ৰয়োজন মই অধিক যেন ভাবোঁ, কাৰণ বৰ্তমান মধ্যবিত্ত যিখিনি মানুহ আছে বা যিখিনি আপাৰ মধ্যবিত্ত আছে তেওঁলোকৰ মাজত আমি বহুত বেমাৰ আজাৰ দেখিবলৈ পাওঁ। যিখিনি লোৱাৰ মিডিল ক্লাছ যিখিনি মানুহ আছে তেওঁলোকেতো দৈনন্দিন বহুত কামত দৌৰি থাকে, তেওঁলোকৰ ৰাতিপুৱা 5 বজাৰ পৰা ৰাতি শোৱাৰ সময়লৈকে তেওঁলোকৰ শৰীৰ চৰ্চা হৈ থাকে। গতিকে তেওঁলোকতকৈ যিসকল মানুহ কৰ্মত ব্যস্ত তেওঁলোকক বহুত যোগৰ প্ৰয়োজন বুলি মই ভাবোঁ। তেওঁলোকৰ যান্ত্ৰিকতাৰ লগে লগে মানুহৰ বিলাসিতা বাঢ়ি গ'ল। আমি আগতে চাইকেল চলাই স্কুলত গৈছিলোঁ, খোজকাঢ়ি স্কুলত গৈছিলোঁ, গতিকে সেইখিনি আমাৰ যিখিনি এক্সাৰচাইজ হৈছিলে সেইখিনি এক্সাৰচাইজৰ পৰা আমি এতিয়া বঞ্চিত হৈছোঁ। আমাৰ অফিচ বহুত দূৰত, আমি সেইকাৰণে অফিচত আমি নিজৰ গাড়ীৰে আহিব লগা হয়, আমি কোনো এক্সাৰচাইজ ফিজিকেল মুভমেণ্ট আমাৰ কম হৈ গৈছে। গতিকে ফিজিকেল যিখিনি এক্সাৰচাইজ আৰু মেণ্টেল এক্সাৰচাইজ, মেণ্টেল হেল্থ আৰু ফিজিকেল হেল্থৰ প্ৰয়োজনীয়তা বহুত বহুত দৰকাৰ। গতিকে তাৰ লগে লগে আমাৰ ডায়েবেটিছ আৰু প্ৰেছাৰ, এই দুটা বিশেষকৈ আমাৰ মধ্যবিত্ত আৰু আপাৰ ক্লাছখিনিত দেখা গৈছে। লোৱাৰ ক্লাছখিনিত প্ৰেছাৰ বা যিখিনি মধুমেহ এইখিনি বেমাৰ খুব কম হয়, কাৰণ তেওঁলোকে ইমানেই পৰিশ্ৰম কৰে, তেওঁলোকৰ বডি ইমানেই এক্সাৰচাইজ হৈ যায়, গতিকে তেওঁলোকৰ এইবোৰ বেমাৰে ঢুকি নাপায়। কিন্তু আমি যিখিনি মানুহ অফিচত দৈনন্দিন অফিচত আহোঁ, গোটেই দিনটো অফিচত বহি থাকোঁ, আমাৰ ফিজিকেল কোনো মুভমেণ্ট নাই, ফিজিকেল কোনো এক্সাৰচাইজ নাই আৰু মেণ্টেল আমাৰ কোনো এক্সাৰচাইজ নাই, মেণ্টেল আমি বহুত হাৰাচত থাকোঁ। গতিকে মেণ্টেল এক্সাৰচাইজ যি প্ৰাণায়াম আৰু যোগাভ্যাসৰ বহুত বহুত প্ৰয়োজন বুলি মই ভাবোঁ। দুখন হাত ওপৰলে, উশাহ এৰি এৰি হাত মজিয়াত লাহে লাহে হাতখন চুৱাইপ কৰি যাব, চিম টাচ টু দ্য গ্ৰাউণ্ড। উশাহ নিশাহ স্বাভাৱিক অৱস্থা, উশাহ হাত ওপৰলে, উশাহ এৰি হাত নমাই দিব। আকৌ এবাৰ inhale, raise your hand, exhale down and swipe, breathing normal, slowly calm back, inhale, exhale,
এতিয়া দুখন হাত আকৌ ওপৰলৈ, প্ৰথমতে সোঁ হাতেৰে বাওঁ কাণ্ঠ স্পৰ্শ কৰিব, নেক্সট বাওঁ হাতেৰে সোঁ কাণ্ঠ স্পৰ্শ কৰিব, সন্মুখৰ ফালে চাব, উশাহ নিশাহ স্বাভাৱিক। এতিয়া লাহেকৈ হাত ওপৰলৈ দাঙিব, এতিয়া বাওঁ হাত প্ৰথমতে, তাৰপিছত সোঁ হাত, উশাহ নিশাহ স্বাভাৱিক, সন্মুখৰ ফালে চাওক। বৰ্তমান পৃথিৱীত আন্তৰ্জাতিক যোগ দিৱসটো চাৰিওফালে বিয়পি পৰিছে, কাৰণ যোগ হ'ল মানুহৰ জীৱনৰ শৰীৰ মন দুয়োটাৰে অত্যন্ত আৱশ্যকীয় বস্তু। যোগ অবিহনে যে আজিকালি মানুহৰ জীৱন ভাবিবই নোৱাৰি, কাৰণ আগৰ মানুহে শাৰীৰিক পৰিশ্ৰম বিভিন্ন ধৰণৰ কৰিছিল, আজিকালি কিন্তু শাৰীৰিক পৰিশ্ৰম নাই, মানুহে বিভিন্ন কৰ্মত ব্যস্ত থাকে। সেইকাৰণে যোগৰ জৰিয়তে শৰীৰ মন দুয়োটাই চৰ্চা হয়, আৰু আজিকালি সেইকাৰণে প্ৰত্যেক আমাৰ ভাৰতবৰ্ষতে প্ৰথম যোগৰ চৰ্চা হৈছিল, আৰু যোগ ভাৰতবৰ্ষ মানে যোগৰ পিতৃস্বৰূপ, আৰু তাৰ পৰা এতিয়া পৃথিৱীৰ বিভিন্ন দেশত, প্ৰায় 350খন দেশত এতিয়া যোগৰ চৰ্চা হৈছে। গতিকে যোগক বাদ দি বৰ্তমান সমাজৰ মানুহৰ স্বাস্থ্যৰ উন্নতিৰ কথা ভাবিবই নোৱাৰি। টু, দীঘলকৈ উশাহ লওক, থ্ৰী, উশাহ এৰক, এক্সটেইন এণ্ড ডাউন, ফ'ৰ, ভৰি পিছফালে ওপৰফালে চাওক, ফাইভ, বাওঁ ভৰি ষ্ট্ৰেট, ছিক্স, নি টাষ্ট, চেষ্ট টাষ্ট, ছেভেন, ইনহেল আপ, এইট, এক্সহেল, নাইন, ইনহেল, টেন, এক্সহেল, ইলেভেন, ইনহেল, নমস্কাৰ। য়োগা, ৱি অল ন' ইটছ এন এনচিয়েণ্ট আৰ্ট। বেচিকেলি য়োগিক চায়েন্স, ইট গিভছ ফ্লেক্সিবিলিটি অফ বডি, স্ট্ৰীমলাইনিং অফ ব্ৰিথিং, ফোকাসিং অফ কনচেনট্ৰেশ্যন, ইট গিভছ ইনাৰ মাইণ্ড পিচফুলনেছ এণ্ড অলছ' হেল্থ। ইৰেস্পেক্টিভ অফ ৰিলিজিয়ন্স, অল দ্য ৰিলিজিয়ন্স, বেচিকেলি অল মেনহুড, ৱি পাৰফৰ্ম our prayers in such a form of one or other kind of yoga. Next, hat dukhon hat enike uthabo, raise your both hand. So first inhale koribo, inhale, next exhale to down, right side down, okay, touch knee straight thakibo, okay, look up, uporot chabo, 1 2 3 4 and 5, again inhale, come back, okay. And then next, opposite side, left toes outside, koribo. Again, inhale koribo, first ukha lobo, ukha eri down hobo, left side down hobo, athu side thakibo, uporot chabo, upora hatot chabo, angulit straight, 1 2 3 4 and 5, again ukha le agro position ahibo. যোগা ৱৰ্কশ্বপে আচলতে আমাৰ জীৱনত বহুতো উপকাৰ কৰে। আমি জানাত এনে যোগা আমি দুই ভাগত হেৰি কৰি মানে পাওঁ, ৰাজযোগ আৰু সৎযোগ। ৰাজযোগ যিটো হয় সেইটো আপোনাৰ মানসিক আৰু আপোনাৰ মানসিক উন্নতিৰ কাৰণে বেছি জোৰ দিয়া হয়, আৰু সৎযোগত আমি যিটো কৰি আছোঁ সেইটো সৎযোগে হয়। সৎযোগত আচলতে শাৰীৰিক অংগ সঞ্চালন কৰি আমাৰ শৰীৰৰ বিভিন্ন যিবিলাক বিকাৰ থাকে সেইবিলাক আমি নিৰাময় কৰিব পাৰোঁ। ক্লোজ ইয়ৰ আইজ, now take a deep breath, slowly breathe out, again breathe in, breathe out, breathe in, breathe out, 3 times om chanting, inhale, আজি এই
ফেডারেশনের বাকরে যা ওয়ার্কশপ নদিন ধরে চলি আছে, এই ওয়ার্কশপর জড়িয়ে আমি যেখানে আমাক শিকাইছে বা শিকিছো এইখানে বহুত উপকার হয়েছে। আর আমার লগতে রাইজ বা ভারতের গোটেই সুকে কোণে এই দূরদর্শনের যোগেদি এটা প্রসারিত হয়েছে যাতে লাভবান হয় মানুষখিনি, যিখিনি মানুষে ধরক এই বস্তুখিনিরপর আঁতর থাকে বা এই টিভির জড়িয়ে বা দূরদর্শনের জড়িয়ে তেখেতসকলে দেখা পায় বা বুঝি পায় বা শিকিব পারে। গতি এই যেটু যোগ, এই যোগর দ্বারা মানুষের যিখিনি উপকারিতা হব লাগে এইখিনিত মই একমত। ইন্টারন্যাশনাল যোগা দিবসকে অবসর পাই দূরদর্শন কেন্দ্র গুয়াহাটিনে স্বামী বিবেকানন্দ কেন্দ্র যোগা কেন্দ্রকে সাথ মিলকর ইস কার্যালয় মে যোগা ওয়ার্কশপ কা আয়োজন কিয়া। ইস যোগা ওয়ার্কশপ মে হমে প্রাণায়াম আর বহুত সারে তরহ তরহ কে যোগাসন সিখনে কো মিলে। ইস সবই কা হমারে শরীর পে বহুত আচ্ছা প্রভাব হোতা হয়, জিস ওজহ সে হমারা বিপি, শুগার, কোলেস্ট্রল, হার্নিয়া কা প্রবলেম হো ইয়া ইভেন আপকা ব্লাড সার্কুলেশন বাড়তা হয়, হমারা মাসল বহুত স্ট্রং হোতা হয়। আর ইসকা সংক্ষিপ্ত মে কহনা চাহুঙ্গা কি হমারা মন শান্ত রহতা হয়। আজকালকে জীবন মে জেসা আপ ঘর সে বাহার নিকলতে হো তো এক স্ট্রেস মহসুস হোতা হয়, অফিস মে কাম করতে হো স্ট্রেস মহসুস হোতা হয়, হমারা বডি বহুত এক্সজস্ট হাতা হয়, থক যাতা হয়। তো যোগা করলে সে হমলোগ স্বস্থ রহেঙ্গে, খুশ রহেঙ্গে আর ঘর মে ভি মাহল বহুত শান্ত রহেগা, আচ্ছা রহেগা, অফিস মে ভি আচ্ছে সে আপ কার্য কর সকেঙ্গে। আর হমলোগ আগর হম ম্যানেজমেন্ট ক্যাডার মে কাম করতে তো হমারা যো সোচনে কা আর কার্যালয় কা যো ডিসিজন মেকিং হ্যায় উসমে ভি হমকো বহুত সহায়তা হোতা হয়। নর্মাল ব্রিথ 1 2 3, হাত দুখন আগুয়াই দিয়ক, এক্সটেন্ডেড বোথ হ্যান্ড 4 and 5, এগেইন স্লোলি ইনহেল এন্ড আপ, গুড, আর আবার করিব এটু কইলে বহুত ভাল হয়। এগেইন ইনহেল এন্ড রেজ ইয়োর বোথ হ্যান্ড এন্ড স্লোলি আ ডাউন ডাউন চেস্ট টাচ করিব ফ্লোরত, দেন নর্মাল ব্রিথ 1 2 3 4 and 5, এগেইন ইনহেল আপ। 2023 বর্ষৰ থিমটো হ'ল বসুধৈৱ কুটুম্বকম, অৰ্থাৎ এখনেই বসুন্ধৰা এটাই পৰিয়াল। প্ৰতি চোতালত মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যোগৰ চৰ্চা হোৱাটো বিচাৰে। বসুন্ধৰাত খুশহালী, নিৰোগী, সুস্থ, সবল এখন সমাজ তেওঁ কল্পনা কৰে। সেইকাৰণে প্ৰতি ঘৰে ঘৰে প্ৰতি চোতালে চোতালে যোগৰ চৰ্চা হোৱাটো তেখেতে বিচাৰে। 2014 চনৰ ৰাষ্ট্ৰসংঘৰ 69তম অধিৱেশনত মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আন্তৰ্জাতিক যোগ দিৱস পালন কৰিবৰ কাৰণে সমগ্ৰ বিশ্বক আহ্বান জনাইছিল। তেখেতৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই সেই বছৰৰে ডিচেম্বৰ মাহত 21 জুন তাৰিখটো সমগ্ৰ বিশ্বৰ আন্তৰ্জাতিক যোগ দিৱস হিচাপে পালন কৰিবৰ কাৰণে সিদ্ধান্ত লোৱা হয়। আৰু তেতিয়াৰ পৰাই এই 21 জুনটো আন্তৰ্জাতিক যোগ দিৱস হিচাপে পালন কৰা হৈছে। ইস ৱৰ্কশ্বপ চে হমে কাফি ফাইদে পহঁচে হে আৰু ইস তনাৱপূৰ্ণ জিন্দগী মে হমাৰে ইয়ে যোগা বহুত হি মহত্বপূৰ্ণ হে। और हमें सभी को योगा करना चाहिए। योगा से हमारे शारीरिक और मानसिक विकास के साथ भी बहुत से फायदे भी होते हैं। जैसे हमारे अधिक से बीमार हम ज़्यादातर लोग आजकल खान पान के वजह से बहुत बीमार पड़ जाते हैं, जैसे मधुमेह और ब्लड प्रेशर जैसे बीमारियां। और इन बीमारियों से हम मुक्त होने के लिए हमें रोज़ योगा करना चाहिए। और हमारे दिन हमारे जो दैनिक रूटीन में हम योगा को हर शामिल करना चाहिए और इसी से हमको रोगों से मुक्ति भी मिलेगी और हम स्वस्थ भी रहेंगे। योग होल अति प्राचीन एक शारीरिक अनुशीलन विज्ञानसम्मत एक पद्धति
যোগ বলে রোগ আরোগ্য বলে আহার কথা আছে আমি যোগৰ জৰিয়তে সকলো ধৰণৰ রোগ আমি প্ৰতিকাৰ কৰিব পাৰো রোগৰ উপশম হয় যোগৰ দ্বারা আৰু এই যোগ আজি সমগ্র বিশ্বতে এক মানে চিরন্তন এক সত্য বলে প্রমাণিত হয়েছে আৰু ইয়াৰ জৰিয়তে সমগ্র বিশ্বৰ জনগণে ইয়াৰ সুফল লাভ কৰিছে। ভাৰতৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ প্ৰচেষ্টাত প্ৰাচীন ভাৰতীয় সভ্যতা সংস্কৃতিৰ যি শাৰীৰিক মানসিক আৰু আধ্যাত্মিকতাৰ জ্ঞান শিক্ষাৰ মূল মন্ত্ৰ হিচাপে একমাত্ৰ যে যোগাভ্যাস সেই বিষয়ে বিশ্ববাসীৰ পৰা যি স্বীকৃতি তথা মান্যতা পালে তাৰ বাবে আমি ভাৰতীয়সকল অতিকে গৌৰৱান্বিত। 21 জুন এই বিশেষ দিনটোত অসমৰ বিভিন্ন প্ৰান্তৰ উপৰিও গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰতো আমন্ত্ৰিত অতিথি আৰু কেন্দ্ৰত কৰ্মৰত বিষয়া কৰ্মচাৰীৰ সহযোগত DD অসম চেনেলযোগে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উপলক্ষে এটি সুন্দৰ অনুষ্ঠান সম্প্ৰচাৰ হয়। পৰোপকাৰায় বহন্তি নদ্যাঃ পৰোপকাৰায় দুহন্তি গাৱাঃ পৰোপকাৰায় ফলন্তি বৃক্ষাং পৰোপকাৰায় শতাংহি জীৱনম্। অৰ্থাৎ আনৰ উপকাৰৰ বাবে নদীবোৰ বৈ থাকে, আনৰ উপকাৰৰ বাবে গছে ফল মূল দিয়ে, আনৰ উপকাৰৰ বাবে গৰুৱে গাখীৰ দিয়ে, ঠিক তেনেকৈ আনৰ উপকাৰৰ বাবে এই পৃথিৱীত কিছু চিৰনমস্য ব্যক্তিৰ আৱিৰ্ভাৱ ঘটে। হয়, সেয়াই হৈছে ক'ব খুজিছোঁ সেই প্ৰসংগত যোগৰ মহত্ব। Thank you.
सहवीर्यंकर्वावहे तेजस्विनावधीतमस्तु मा विद्विषावहे ॐ शांति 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 ॐ शांति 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 सर्वे भवन्तु सुखिनः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयः सर्वे सन्तु निरामयः सर्वे भद्राणि पश्यन्तु सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति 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 ॐ शान्ति शान्ति